প্ৰস্তাৱখনত কংগ্ৰেছৰ আন এক বিপৰ্যয় এবাৰ কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে মানস বৰাই প্ৰাক্তন মন্ত্ৰী অকন বৰা পুত্ৰ মানস বৰা এ আই চি চিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেলৈ প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ 2014 লোকসভা নিৰ্বাচনৰ গুৱাহাটীৰ সমষ্টিৰ প্ৰাৰ্থী আছিল মানস বৰা নিৰ্বাচনৰ পৰাজয় হৈছিল মাত্ৰ 7 বছৰ ক্ষমতাৰ বাহিৰত থাকিয়েই অধৈৰ্য হৈ পৰিছে একাংশ কংগ্ৰেছ নেতা আৰু সৌসিদিনালৈকে গৌৰৱ গগৈৰ অতি ঘনিষ্ঠ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল মানস বৰাই গৌৰৱৰ অধিকাংশ নিৰ্বাচনী সভাতে অংশগ্ৰহণ কৰিছিল মানস বৰাই দুটাকৈ কাৰ্যকাল মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা অকন বৰা পুত্ৰ মানসে হয়তো বিজেপিতে যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু এতিয়াও কোনো ধৰণৰ কথা তেওঁ প্ৰকাশ কৰা নাই কিন্তু নিৰ্বাচনৰ প্ৰাক্তনত ইটো পিছত সিটো কৈ এনেধৰণৰ এতিয়া বিপৰ্যয় দেখিবলৈ পোৱা গৈছে পোনপটীয়া সম্প্ৰচাৰ মানস বৰাৰ সৈতে আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন আমি পোনপটীয়াকৈ আপোনাৰ কাষলৈ আহিছোঁ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে কেইটামান কাউণ্টডাউন ইতিমধ্যে আৰম্ভ হৈছে আৰু তাতে কংগ্ৰেছত আন এক বিপৰ্যয় দেখা দিছে এবাৰ কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে মানস বৰাই কি অভিযোগ আছে তেওঁ আমি তেওঁৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিছোঁ আপোনাৰ জৰিয়তে আৰু ৰশ্মিতা ৰাজ্যৰ ৰাজনীতিৰ কাৰণে এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ কিয়নো কংগ্ৰেছৰ এজনৰ পিছত আনগৰাকীয়ে ইতিমধ্যে পদত্যাগ কৰিছে আৰু তাৰ পিছত এইবাৰ মানস বৰাই তেখেতে কংগ্ৰেছৰ সাধাৰণ পদত্যাগ কৰি তেখেতে এ আই চি চিৰ সভাপতিলৈকে তেখেতে পত্ৰ প্ৰেৰণ কৰিছে আৰু গতিকে এই পত্ৰ প্ৰেৰণৰ জৰিয়তে তেখেতে পদত্যাগ ইতিমধ্যেই কৰিলে কংগ্ৰেছৰ পৰা গতিকে কিয় আচলতে মানস বৰাই পদত্যাগ কৰিলে কংগ্ৰেছ দল এই বিষয়ে আমি কথা পাতিবলৈ তেখেতৰ সৈতে উপস্থিত আছোঁ পোনে পোনে জানিব বিচাৰিম কেইটামান মুহূৰ্তৰ পূৰ্বে আপুনি আনুষ্ঠানিকভাৱে এ আই চি চিৰ সভাপতিলৈকে পত্ৰ প্ৰেৰণ কৰিছে হয় এই খবৰটো সত্য মই অলপ আগতে নিখিল ভাৰতীয় কংগ্ৰেছ কমিটিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়াক মই এ আই চি চি সদস্যতাৰ পৰা পদত্যাগ কৰিছোঁ মই নিজে এজন এ আই চি চি সদস্য হিচাপে মই তেখেতক পদত্যাগ পত্ৰ প্ৰেৰণ কৰিব লাগে আৰু মই সেইটো কৰিছোঁ ইতিমধ্যে হয় কিহৰ কাৰণে আপুনি পদত্যাগ কৰিলে বিশেষ কাৰণ নহয় এইটো ব্যক্তিগত কাৰণৰ বাবে মই পদত্যাগ কৰা বুলি ক'ব লাগিব ইতিমধ্যে আপোনালোকে সকলোৱে জ্ঞাত যে মই আজি বিগত প্ৰায় 2.5 দশকৰ পৰা এক্টিভ পলিটিক্সত বা ৰাজনীতিত মই ইতিমধ্যে ৰাইজৰ লগত জড়িত হৈ আছোঁ বিগত বহুত বছৰৰ পৰা মই ৰাইজৰ লগত জড়িত হৈ ৰাইজক সেৱা কৰিবলৈ আগবাঢ়ি আহিছোঁ ক'ৰবাত এনেকুৱা অনুভৱ হয় যে ৰাইজে মোৰ পৰা আৰু বিচাৰে ৰাইজে বিচাৰে মোৰ লগত জড়িত যোনসকল কৰ্মী আছে মোৰ লগত জড়িত গুৱাহাটীত যিমানসকল ৰাইজ আছে সকলোৱে বঞ্চিত হৈ আছে মই তেখেতসকলৰ কথা চিন্তা কৰি তেখেতসকলকো যে মই উন্নয়নমুখী উন্নয়নৰ এটা ভাগ দিব পাৰোঁ তাৰ বিষয়ে চিন্তা কৰি মই অলপ এটা সিদ্ধান্ত এনে অৱস্থাত আপোনাৰ এই পদত্যাগ বিশেষভাৱে আচলতে চৰ্চাৰ কাৰণ হৈ পৰিছে আপোনাক দেখিবলৈ পোৱা গৈছে গৌৰৱ গগৈৰ লগতো সৌকাষে আপুনি আছে কোনোবা দিন বাওকাষে কোনোবা দিন আছে আপুনি সেই ধৰণে নিৰ্বাচনী প্ৰচাৰ চলাই আছে তাৰ মাজতে আপুনি এইটোতো হয় বাৰু নিশ্চয় মোৰ কাৰণেও এইটো এটা বিৰাট মানে সহজ সিদ্ধান্ত নাছিল মই দলটোৰ প্ৰতি মই বহুত আগৰ পৰাই মোৰ পিতৃ দিনৰ পৰাই মই প্ৰায় ক'ব লাগিব মই জন্মৰ পৰাই জড়িত দলটোৰ লগত জড়িত বহুতো আশা কষ্ট বা বহুতো চেষ্টা পিছত আমি এই দলটোক এবাৰ তৰুণ গগৈ ছাৰৰ নেতৃত্বত আমি চৰকাৰলৈ আনিছিলোঁ 15 বছৰ এইখন চৰকাৰে ৰাইজক সেৱা কৰিছিল তাৰপিছত লাহে লাহে দেখা পালোঁ যে যদিও চৰকাৰ নাই আমি অপজিশ্যন লিডাৰ হিচাপেও কাম কৰিবলৈ সুবিধা বিচাৰোঁ কিন্তু এই দলত ক'ৰবাত মানে নেতৃত্বই দলটোক মানে জানি বুজি মানে ব্যৰ্থ কৰাৰ ৰাস্তাত লৈ যোৱাৰ নিচিনা অনুভৱ হয় তেওঁলোকে সিদ্ধান্তবোৰ এটা কালেক্টিভ লিডাৰশ্বিপত নলয় এজন ব্যক্তি বিশেষে চব ডিচিশ্যন লোৱাৰ নিচিনা এটা অনুভৱ হয় কমিটি চমিটি বনালেও তেওঁলোকে খালী নিজৰ চিন্তাটো কৰি পেলাই নিজৰ মানুহখিনিক ৰখাৰ নিচিনা অনুভৱ হয় গুৱাহাটী নিচিনা চহৰত মই আজি প্ৰায় মেয়ৰ ইলেকশ্যনেই হওক যিমান নিৰ্বাচনেই নহওক সকলো লগতে জড়িত থাকোঁ কিন্তু গুৱাহাটী চহৰতো আমাৰ নেতৃত্ব দেখা পৰে যে নতুনকৈ অনা ব্যক্তি কিছুমানক তেওঁলোকে দায়িত্ব দি দিয়ে ইয়াত কোনো আলোচনা নাই একো নাই সেইকাৰণে মই ভাবোঁ এই দলটোৱে ব্যক্তি বিশেষ হৈ পৰিছে বিভিন্নজনে দলৰ সভাপতিৰ কথা কোৱা হয় আৰু স্বাভাৱিকতে এটা কথাই স্পষ্ট হৈ পৰে যে দলৰ সভাপতিজনে যদি আচলতে ঠিক হয় তেতিয়াহ'লে বাকীখিনি সকলো মেনেজ হৈ যায় কিন্তু ক'ৰবাত নহয় ক'ৰবাত এই অসন্তুষ্টি দলৰ সভাপতিৰ বিৰুদ্ধে নিশ্চয় নাই ৰাইট সময়ত ৰাইট কামটো কৰিব লাগে আজি যদি এই বয়সত মই ৰাইজক সেৱা কৰিবলৈ আগবাঢ়ি যোৱাত এটা সুবিধা নাপাওঁ তেতিয়াহ'লে আৰু পিছত যদি মই কিবা এটা ভাবোঁ তেতিয়াহ'লে মই ৰাইজক সেৱা কৰিব নোৱাৰিম খুব বুলি ক'বলৈ এটা ছিষ্টেমৰ প্ৰতি খুব কোনো ব্যক্তি বিশেষ খুব নহয় এই ছিষ্টেমটো আগতে ঠিক আছিল আগৰ নেতাসকলৰ লগত তেওঁ মই নিশ্চয় দেখিছোঁ তেওঁলোকৰ পৰা শিকিছোঁ তেওঁলোকৰ দিনত কাম কৰাৰ সুবিধা পাইছিলে এতিয়া কিন্তু খালী ব্যক্তি বিশেষ কেইজনমানহে সুবিধা পায় কোন সেই ব্যক্তি বিশেষ মই ব্যক্তি বিশেষৰ নাম ল'ব নিবিচাৰোঁ কাৰণ নাম লৈ নাযাওঁ কিন্তু মই
ভাবিলো অনুভৱ কৰিলো যে যদি কালেকটিভ লিডাৰশ্বিপ নাথাকে তেতিয়াহলে কোনো দল ৰাজ্য সেৱা কৰিব নোৱাৰে। আপুনি গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্ব বিচাৰিছিলে এইবাৰ? গুৱাহাটী লোকসভা প্ৰাৰ্থিত্ব নিশ্চয় বিচাৰিছিলোঁ। এজন ৰাজনীতিবিদ হিচাপে, ৰাজনীতিৰ লগত জড়িত হিচাপে মই প্ৰাৰ্থিত্বটো নিশ্চয় বিচাৰিম। কিন্তু ধৰি লওক মই এইটো খুবো নাই, মই এইটো নকওঁ যে মোক খুব আছে যে মই প্ৰাৰ্থিত্ব নেপালোঁ বা এনেকুৱা, কিন্তু আগন্তুক দিনত নিশ্চয় মই ইলেক্ট্ৰেল বলেন তেওঁ জনাইছে যে ৰাইজৰ প্ৰতি তেওঁ সেৱা আগবঢ়াই যাব, ৰাইজৰ প্ৰতি কাম কৰি যাব। গতিকে বৰ্তমান কোন দলৰ বাবে তেওঁ কাম কৰিব বিচাৰিব বা তেওঁৰ যোগদান সন্দৰ্ভত কিবা জানিব পৰা যাব আগন্তুক সময়ছোৱাত? নতুন ৰাজনৈতিক জীৱন আপোনাৰ ক'ত আৰম্ভ হ'ব? আৰু এতিয়া পদত্যাগটো দিছোঁ, মই বিশেষ একো চিন্তা কৰা নাই, অলপ সময় নিজৰ লগত ল'ম, নিজৰ সময়খিনি লৈ নিজে অলপ চিন্তাধাৰা কৰি আগবাঢ়িম আৰু। আৰু ৰাজনীতিত এই কথা বতৰাসমূহ এতিয়া সহজ, কাৰণ এটা দলৰ পিছত আনটো দলক যোৱাটো এতিয়া সহজ, কাৰণ আমি দেখিছোঁ যে শেহতীয়া বহুত এনেকুৱা ঘটনা পৰিঘটনা দেখিবলৈ পাইছোঁ। গতিকে আপোনাৰ ক্ষেত্ৰত নিশ্চয় নতুন আৰম্ভণি হ'ব এটা দলৰ ক্ষেত্ৰত, এই মূৰত ইংগিত ল'ব পাৰি নেকি যে তেনেকুৱা ধৰণৰ কোন দলত আপুনি যোগদান কৰিব? নাই, এটা পলিটিকেল চায়েন্সটো এনেকুৱা এটা বস্তু যে এইটো ক'তো নতুনকৈ আৰম্ভ নহয়। আমি য'ত যাম আমি নিজৰ অভিজ্ঞতাখিনি লৈ যাম আৰু সেই দলটোৰ নীতি নিয়ম আদৰ্শ মানি পেলাই আগবাঢ়ি যাম। মোৰ দৃঢ় বিশ্বাস যোনটো দলতে যাম নিশ্চয় দলে মোক খটুৱাব, মোৰ হাতে নিজৰ মোৰ মই যিমান দিব পাৰোঁ দলটোৱে মোক ব্যৱহাৰ কৰিব, কিন্তু আগন্তুক দিনত নিশ্চয়তো কিবা এটা দলৰ লগত জড়িত হৈ কাম কৰিম। আপোনাৰ যথেষ্টখিনি সমষ্টি ভিত্তি আছে, কাৰণ আপুনি 19ৰ নিৰ্বাচনৰ সময়ছোৱাতেই হওক বা তাৰপিছত আপুনি যুৱচামৰ ক্ষেত্ৰতেই হওক বিভিন্ন ধৰণৰ আপোনাৰ কংগ্ৰেছৰ ভিত্তি আছে। গতিকে তেনে এগৰাকী নেতাই এইবাৰ দল সলনি বা তেখেতে পদত্যাগে স্বাভাৱিকতে এই সমষ্টিটো ক্ষতি কৰিব? হয় নিশ্চয়, এটা জনবিশ্বাসটো মোৰ লগত আছে বুলি মই দেখা পাওঁ, ৰাইজে মোক বিশ্বাস কৰে বা যুৱচামে মোক বিশ্বাস কৰে, জ্যেষ্ঠসকলৰ বহুত আশীৰ্বাদ আছে মোৰ ওপৰত। মই ভাবোঁ আজি তেখেতসকলৰ চিন্তা কৰিয়ে গুৱাহাটীৰ আৰু বহুত এনেকুৱা চুকে কোণ আছে য'ত মই চাগে মই নিজকে ব্যৱহাৰ কৰিলে ৰাইজে আৰু উপকৃত হ'ব, সেই ভাবিয়ে মই ৰাইজৰ কথা চিন্তা কৰি মোৰ লগত জড়িত কৰ্মীসকলৰ কথা চিন্তা কৰি মই এই পদক্ষেপ লৈছোঁ। আপোনাৰ দেউতা কংগ্ৰেছী, দেউতাই আপোনাৰ ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ পদবীত আছিলে, কংগ্ৰেছৰ বিভিন্ন ধৰণৰ সময়ত বিভিন্ন ধৰণৰ তেখেতে গুৰুত্বপূৰ্ণ পদবীত আছিলে, গতিকে তেখেতৰ পুত্ৰ হৈ আপুনি ৰাজনৈতিক জীৱন একেখন ঘৰত থাকি সোমেৰু কুমেৰু হোৱাৰ সম্ভাৱনা থাকিব নে একেলগে পৰিয়ালসহ এতিয়া বেলেগ দললৈকে যোৱাৰ কথা থাকিব নে তেখেতৰ সেই কথাটো ব্যক্তিগত আপোনাৰ কথাটো? হয়, মোৰ পিতৃ এজন জ্যেষ্ঠ জ্যেষ্ঠ নেতা এটা দলৰ, কিন্তু তাৰ আগত তেখেত এজন কৰ্মী, সমাজৰ লগত জড়িত এজন কৰ্মী, সাধাৰণ ৰাইজৰ কৰ্মী। মই তেখেতৰ পৰা নিশ্চয় এই দলটোৰ নীতি আদৰ্শ শিকিছিলোঁ, কিন্তু মই লগতে এইটো শিকিছিলোঁ কেনেকৈ ৰাইজক সেৱা কৰিব পাৰি। তেখেতে বহুত ত্যাগ স্বীকাৰ কৰিছিল বিগত 50 বছৰ। আমি দেখিছোঁ যে এইবাৰ ষ্টুডিঅ'ত প্ৰশ্ন কৰিছে যে কিশোৰ ভট্টাচাৰ্যও এই মুহূৰ্তত তাৎক্ষণিকভাৱে তেখেতে পদত্যাগৰ কথা আছে, যে এটা কংগ্ৰেছৰ পুনৰ আৰু এটা শাৰী এইদৰে পদত্যাগ হ'ব নেকি? আমি শেহতীয়াকৈ দেখিয়ে আছোঁ, কিন্তু তাৰ মাজতে আপোনাৰ লগতে আৰু বহুত এনেকুৱা কংগ্ৰেছ নেতাই এতিয়া দল ত্যাগ কৰিব নেকি? চাওক, মই ব্যক্তিগত নিজৰ কথাটো ক'ব পাৰোঁ, মই নিজে এইটো এটা বহুত মানে নিজৰ লগত যুঁজিব লগা হৈছে এইটো সিদ্ধান্ত ল'বৰ কাৰণে। ইমান সহজ নহয় যে যোনটো দলৰ লগত ইমান দিনৰ পৰা জড়িত সেইটোৰ পৰা সেই দলটোৰ পৰা আঁতৰি অহাটো হয়। মই নিশ্চয় দুখিত, কিন্তু বেলেগ ব্যক্তি বিশেষত কথা মই এতিয়া নাজানো, কিন্তু হয় আগন্তুক দিনত মই এটাই মই দৃঢ় লক্ষ্য যে এই গুৱাহাটী সমষ্টিৰ পৰা, এই দিছপুৰ আমাৰ এই লেজিছলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চিটোৰ পৰা, যোনটো আমাৰ সমষ্টি বুলি কওঁ দিছপুৰ সমষ্টি, মই ৰাইজৰ লগত জড়িত হৈ থাকিবলৈ পাই সুখী হ'ম। আপোনাৰ কংগ্ৰেছ দলে আজি দাবী কৰি আহিছে যে আজি যিকেইগৰাকী প্ৰাৰ্থী তেখেতসকলে প্ৰক্ষেপ কৰিছে আটাইকেইগৰাকী যোগ্য প্ৰাৰ্থী, অৰ্থাৎ যিসকল বঞ্চিত হ'ল তেখেতসকলক আচলতে যোগ্যতাৰ ভিত্তি তালিকাত নাহিল নেকি, যাৰ কাৰণে আপুনি গুৱাহাটীৰ পাবলগীয়া সমষ্টিৰ টিকটটো আপুনি নাপালে? গুৱাহাটী সমষ্টিৰ টিকেটটো নাপোৱাৰ কাৰণে মোৰ খুব আছে বুলি মই নকওঁ, মই আপোনাক ইতিমধ্যে সেইটো স্পষ্ট কৰি দিছোঁ। গুৱাহাটী লোকসভা সমষ্টিলৈ মই ইমান চিন্তিত নহয় আগন্তুক দিনত, কিন্তু মই দিছপুৰ সমষ্টিৰ ৰাইজৰ লগত জড়িত হৈ থাকিব নিশ্চয় বিচাৰিম, আগন্তুক দিনত ৰাইজক য'তেই সুবিধা পাওঁ মই সহায় কৰিব বিচাৰিম। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আৰু এয়া ৰশ্মিতা স্পষ্টকৈ ইতিমধ্যে তেখেতে উল্লেখ কৰিছে আগন্তুক ৰাজনৈতিক জীৱন ক'ত আৰম্ভ কৰিব সেই কথা স্পষ্টকৈ উল্লেখ কৰা নাই, বা তেখেতৰ পিতৃ জ্যেষ্ঠ নেতা অকন বৰাও আচলতে তেখেতৰ দল ত্যাগ কৰিব নে সেই কথাটো তেখেতে স্পষ্টকৈ এই মুহূৰ্তত প্ৰকাশ কৰা নাই, হয়তো অনাগত দিনত সেয়া সিদ্ধান্ত গ্ৰহণ কৰিব। কিন্তু এই মুহূৰ্তত যিহেতুকে কংগ্ৰেছৰ খহনীয়াত দেখিবলৈ পোৱা গৈছে এগৰাকীৰ পিছত আনগৰাকী নেতা এই মুহূৰ্তত দল এৰিছে, গতিকে এই দলে আচলতে আগন্তুক লোকসভা নিৰ্বাচনত বিশেষভাৱে যে কংগ্ৰেছ দলক ক্ষতি কৰিব সেই কথা কিন্তু এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে। ধন্যবাদ জনাইছোঁ। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছত এতিয়া ইটোৰ পিছত সিটোকৈ বিপৰ্যয় যেন নামি পৰিছে, নিৰ্বাচনলৈ মাজত
মাত্র কেটেমা দিন আছে আর সেই সময়তে এতিয়া পরত্যাগ করেছে মানস বরাই আর ইতিমধ্যে আমি জানাইছো যে এআইসিসির সভাপতি মল্লিকার্জুন খড়গেলেও তেও পরত্যাগ পত্র ইতিমধ্যে প্রেরণ করেছে আর সমান্তরালভাবে তেওঁর উল্লেখ করেছে যে যে ধরনের আসলে নেতৃত্বর প্রতি ক্ষুব্ধ আছে সকলে আর নিশ্চয়ই যে ধরনের দায়িত্ব হব লাগিছিল যে ধরনের আসলে দলে দায়িত্ব অর্পণ করা নাই আর সেইভাবে এনে ধরনের এতিয়া একাংশ কংগ্রেস নেতায় দল এরা বলে কব লাগিব আর কিন্তু উল্লেখনীয় বিষয় যে গৌরব অতি ঘনিষ্ঠ হিসাবে কার্যনির্বাহ করে আছিল মানস বরাই আর অধিকাংশ নির্বাচনী বা সভাতে দেখবলে পাওয়া গেছিল আর মানস বরাৰ পদত্যাগে এতিয়া কংগ্রেসত আন এক বিপর্যয় আনহাতে কংগ্রেসের জ্যেষ্ঠ নেতা কিশোর ভট্টাচার্যর দল ত্যাগ করেছে প্রদেশ কংগ্রেসের দীর্ঘকালের মুখপাত্র আছে কিশোর ভট্টাচার্য বিগত বিধানসভা নির্বাচনত কমলপুর সমষ্টির কংগ্রেস প্রার্থী আছিল কিশোর বিজেপির দিগন্ত কলিতার বিরুদ্ধে পরাজিত হয়েছিল কিশোর ভট্টাচার্য পুনরায় জানাইছো একটা গুরুত্বপূর্ণ খবর যে কিশোর ভট্টাচার্য এবার বিজেপি ক্ষমা করব কংগ্রেস ত্যাগ করেছে আর ইতিমধ্যে আমি জানাইছো যে জ্যেষ্ঠ এগারী নেতা আছিল কিশোর ভট্টাচার্য কংগ্রেসের প্রদেশ কংগ্রেসের দীর্ঘকালের মুখপাত্র আছিল কিশোর ভট্টাচার্য বিগত বিধানসভা নির্বাচনত কমলপুর সমষ্টির প্রার্থী আছিল বিজেপির দিগন্ত কলিতার হাতত পরাজিত হয়েছিল কিশোর ভট্টাচার্যর কেবার কিশোর ভট্টাচার্যও কংগ্রেস দল ত্যাগ করেছে কংগ্রেসের যে খহনীয় অব্যাহত আছে ইজনের পিছন সিজনক জ্যেষ্ঠ নেতা ইতিমধ্যে দল ত্যাগ করেছে আর কিছুদিনের পূর্বে ইতিমধ্যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় জানাইছিল যে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই অতি শীঘ্রই ভারতীয় জনতা পার্টিত যোগদান করব নির্বাচনের পিছতে যোগদান করব আর এনেদরে দেখবলে পাওয়া গেছে যে ইজনের পিছন সিজনক জ্যেষ্ঠ কংগ্রেসের দল ত্যাগ নেতৃত্বর বিরুদ্ধে ক্ষোভ বা দলে যে ধরনের পদমর্যাদা দিব লাগিছিল যে ধরনের গুরুত্ব দিব লাগিছিল তেনে ধরনের গুরুত্ব প্রদান করে অহা নাই আর তারই যেন এটা বহিঃপ্রকাশ ঘটিছে এনে ধরনের আর ইটির পিছন ইটুক খহনীয়া এটা কংগ্রেসত অব্যাহত আছে প্রথম পর্যায়ের নির্বাচনলৈ মাজত মাত্র কেটামান দিন ১৯ এপ্রিলের প্রথম পর্যায়ের নির্বাচন আর তার পূর্বেই কংগ্রেসত ব্যাপক খহনীয়া